গোলাঘাটত জাগরণ মহিলা মঞ্চৰ উদ্যোগত সকনিৰ প্ৰতিফল মঞ্চস্থ কলা সংস্কৃতিৰ উৰ্বৰা ভূমি জামগুৰিহাটৰ সাহিত্য সাংস্কৃতিক সামাজিক অনুষ্ঠান জাগরণ মহিলা মঞ্চৰ উদ্যোগত জামগুৰিহাটত অনুষ্ঠিত কৰা হয় পাপৰি কবি গণেশ গগৈ কালজয়ী নাথ সকনিৰ প্ৰতিফল নদসূৰ্য ভনী শৰ্মা বঁটা প্ৰাপক মঞ্চ সম্ৰাট ভোলা কথকীৰ 89 সংখ্যক উপজা দিনৰ লগত সংগতি ৰাখি কালি নিশা জামগুৰিহাটৰ পাঞ্চজন্য বৰনামঘৰৰ ক্ষেত্ৰৰ মঞ্চত অনুষ্ঠিত হয় শকুনিৰ প্ৰতিশোধ নাটকখনৰ পৰিচালনাৰ দায়িত্বত আছিল স্বৰাজ কটকী আৰু লিখক নাথ জামগুৰিহাটৰ বিভিন্ন স্থানৰ শিল্পীসকলৰ দ্বাৰা সুন্দৰভাৱে অভিনীত নাটভাগত শকুনিৰ মূল চৰিত্ৰ ৰূপায়ণ কৰে সুদৰ্শন নাথে ইয়াৰ উপৰিও নৱকুমাৰ শৰ্মা মানসজ্যোতি নাথ বাবুল হাজৰিকা পাপু বৰা স্বৰাজ কটকী সৰস্বতী বৰা পম্পী দেৱী বৰা আদিকে কৰি অভিনয় শিল্পীসকলৰ সুন্দৰ অভিনয় শিল্পী পূৰ্ণনাথৰ সংগীত পৰিচালনাৰে এখন সৰ্বাংগ সুন্দৰ নাট অঞ্চলটোৰ হাজাৰ অধিক দৰ্শকে উপভোগ কৰা দেখা গ'ল উল্লেখ যে নাটৰ আগে আগে অনুষ্ঠিত হোৱা শিশুসকলৰ নৃত্য অনুষ্ঠানে উপস্থিত দৰ্শকক মোহিত কৰি তোলা পৰিলক্ষিত হয় জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট দি পাব্লিক নিউজ পাঞ্চজন্য নামঘৰৰ আজি আমাৰ জাগৰণ মহিলা মঞ্চৰ সৌজন্যত 89 সংখ্যক শ্ৰদ্ধাৰ ভোলা কটকী ডাঙৰীয়াৰ জন্মদিনৰ উপলক্ষে আমি এভাগ নাট আগবঢ়াই থৈছিলোঁ তেখেতৰ শাৰীৰিক অসুস্থতাৰ কাৰণে আজি তেখেতেই নিজেই ক'লে যে নাটকভাগ মই চাবলৈ বিচাৰিছোঁ আজি তেনে এক অৱস্থাত তেখেতক আজি আমি আমাৰ মঞ্চত থিয় কৰাই আমি নাটকভাগ পতাত আগবাঢ়িলোঁ আৰু সেই নাটভাগ পৰিচালনা কৰাৰ ক্ষেত্ৰত যিসকল শিল্পীয়ে অংশগ্ৰহণ কৰিলে তৎকালীনভাৱে সিদ্ধান্ত গ্ৰহণ কৰি তেওঁলোকে এই নাটকভাগ আজি আগবঢ়াইছে আৰু শিল্পীসকলকো আমি আজি আমাৰ এই জাগৰণ মহিলাৰ তৰফৰ পৰা তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনুষ্ঠানটো আমি নিজে অনুভৱ কৰিছোঁ যে কণ কণ শিশু শিল্পীসকলেও তৎকালীনভাৱে যি নৃত্য পৰিৱেশন কৰিলে সকলো ৰাইজক আলপুত কৰিছে গতিকে আমি এটাই ধন্য যে জাগৰণ মহিলা মঞ্চ আমি আমাৰ যি কাৰ্যসূচী আছিল আজি দ্বিতীয় লানিৰ এই কাৰ্যসূচী আৰু তৃতীয় লানিৰ কাৰ্যসূচীত আমি এখন তেখেতৰ নামত মঞ্চ ৰূপনামেৰে এখন কিতাপ আমি প্ৰকাশ কৰিম বুলি ভাবিলোঁ কিন্তু তৎকালীন তেখেতৰ সিদ্ধান্তত এই কিতাপখনৰ নাম মঞ্চ ৰূপা নাৰাখি তেখেতে বিশ্ব ৰূপনামেৰে নামাকৰণ কৰিবলৈ তেখেতৰ মতামত আগবঢ়াইছে আমি জাগৰণ মহিলা মঞ্চ আজি একমত যে আজি তেখেতৰ যি নাম দিছে সেই নামাকৰণেৰে আৰু তেখেতৰ জীৱন কাহিনীৰ ওপৰত এখন আমি কিতাপ প্ৰকাশ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ হয়তো তৃতীয় লানি কাৰ্যসূচীত এই কিতাপখন প্ৰকাশ পাব আৰু লগতে জাগৰণ মহিলা মঞ্চৰ সৌজন্যত এখন মহিলা লভিতাৰ যি জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাটক সেই নাটভাগো তেখেতসকলে ৰিহাৰ্চেল কৰি আছিলে কিন্তু আজি আমি সেই কাৰ্যসূচী যদিও আমি ল'ব নোৱাৰিলোঁ তৃতীয় লানি কাৰ্যসূচীত সেই ৰবিতা নাটকভাগ আমি কৰিম বুলি আজি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এইখিনি আপোনালোকক ব্যক্ত কৰিছোঁ এই নতুন পদক্ষেপ জাগৰণ মহিলা মঞ্চৰ প্ৰথম কাৰ্যসূচী ধন্যবাদ